কৃষিত মচিব নোৱাৰা কলংকৰ দাগ। লাইসেন্স নথকা নিৰামেকক কিয় সাৰ যোগানৰ অনুমতি? কাৰ বাবে নিৰামেকলৈ কৃষি বিভাগৰ কোটি কোটি টকা? কৃষি বিভাগৰ কেলেংকাৰীৰ কথা কৈ কৈ উৰ নপৰে। নিত্য নতুন কেলেংকাৰীত নিমজ্জিত হৈ থাকে কৃষি বিভাগটো। আজি কৃষি বিভাগৰ আন এক ভয়ংকৰ কেলেংকাৰী ফাদিল। সাৰ যোগানৰ নামত কৃষিত মহালুণ্ঠন। লুণ্ঠনৰ হাব নিৰামে। উত্তৰ পূব ক্ষেত্ৰীয় কৃষি বেচা কিনা নিগম লিমিটেড, কাৰ্যালয়টো আছে গুৱাহাটীৰ গণেশগুৰিত। ইয়াৰ পৰাই কৃষকক সাৰ যোগানৰ নামত চলিছে লুণ্ঠন। এই তিনিখন কৃষি বিভাগৰ সঞ্চালক আৰু NFSMৰ মিছন সঞ্চালক IAS অনন্তলাল জ্ঞানীয়ে নিৰামেকৰ MDলৈ লিখা পত্ৰ। প্ৰথমখন পত্ৰ 13 মে'ৰ, দ্বিতীয়খন পত্ৰ 19 মে'ৰ আৰু তৃতীয়খন পত্ৰও 19 মে'ৰ। এই তিনিওখন পত্ৰৰ জৰিয়তে কৃষি বিভাগৰ সঞ্চালক জ্ঞানীয়ে কৃষকৰ বাবে অতি প্ৰয়োজনীয় 13,974 কিলোগ্ৰাম থিঅ'মেথাক্সম, 4,136 কিলোগ্রাম টেবুকনা জল, 11,832 লিটাৰ কুপাৰ অক্সিক্লোৰাইড, 1,167 লিটাৰ এডিফেনফস, 4,817 লিটাৰ হেক্সাকনজাল যোগানৰ বাবে নিৰ্দেশ দিছিল। নিৰ্দেশনা কাৰ্যকৰী কৰাৰ সময়সীমা চলিত বছৰৰ 15 জুন বান্ধি দিছিল কৃষি বিভাগে। সামগ্ৰীসমূহ DDOৰ হাতত পৰাৰ 15 দিনৰ ভিতৰত নিৰামেকক ধন আদায় দিয়া হ'ব বুলিও নিৰ্দেশনাটোত স্পষ্ট কৰি দিয়া হৈছিল। কিন্তু ND24ৰ অনুসন্ধানত পোহৰলৈ আহিছে এক ভয়ংকৰ তথ্য। তথ্যটো হ'ল কৃষকক সাৰ যোগান ধৰিবলৈ লাইচেন্সেই নাই নিৰামেকৰ হাতত। নিৰামেকক লাইচেন্স দিয়া নাই কৃষি সঞ্চালকেও। তেনেহলে স্বাভাৱিকৰে এই প্ৰশ্ন হ'ব, লাইচেন্স নোহোৱা নিৰামেকক সাৰ যোগানৰ দায়িত্ব দিয়াৰ আঁৰত ৰহস্যটো কি? ৰহস্য এটাই, বসন্ত চন্দক, পংকজ চন্দক আৰু পংকজ আগৰৱালা, কমিছন আৰু বহিৰাগত বনিয়াক ৰাজকোষ লুটাৰ সুবিধা প্ৰদান কৰা। তথ্য অনুসৰি কৃষি বিভাগক কোটি কোটি টকাৰ সাৰ যোগানৰ ঠিকা নিৰামেকে এক নিৰ্দিষ্ট কমিছনৰ বিনিময়ত ঠিকাদাৰ বসন্ত চন্দক, পংকজ চন্দক, বসন্ত আগৰৱালা, জীৱন কেওট আদিক প্ৰদান কৰি আহিছে। অৰ্থাৎ লাইচেন্স নথকা নিৰামেকে কোনো ধৰণৰ পৰীক্ষা নকৰাকৈ সাৰ যোগানৰ নামত বনিয়াক ৰাজকোষ লুণ্ঠনৰ সুবিধা প্ৰদান কৰি আহিছে। আৰু এই গোটেই নেক্সাছত জড়িত হৈ আছে কৃষি সঞ্চালকৰ পৰা চন্দক ভাতৃদ্বয় আৰু আগৰৱালা নামৰ ঠিকাদাৰ। সবাতকৈ ৰহস্যজনক কথাটো হ'ল এই সাৰ যোগানৰ বাবে নিৰামেকে আহ্বান নকৰে কোনো ধৰণৰ ই টেণ্ডাৰ। নিয়ম মতে 25 লাখৰ ওপৰৰ সকলো ঠিকাৰ বাবে ই টেণ্ডাৰ বাধ্যতামূলক, কিন্তু বসন্ত চন্দক, পংকজ চন্দক, বসন্ত আগৰৱালা আদিক ঠিকা প্ৰদানৰ স্বাৰ্থত পকেট টেণ্ডাৰৰ জৰিয়তেই ঠিকা প্ৰদান কৰি লুণ্ঠনৰ বাট মোকলাই দিছে নিৰামেকে। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।